মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকৰ বাবে লৈ আহিছোঁ ইংৰাজী পাঠ্যপুথিৰ 4 নম্বৰ পাঠত থকা দ্য ষ্টৰ্ক এণ্ড দ্য ফক্স নামৰ পাঠটিৰ শেষত যিসমূহ এক্টিভিটি আছে তাৰে 4টা এক্টিভিটি লৈ আমি এক্টিভিটি নম্বৰ 1, 2 আৰু 3 আৰু 4 এই 4টা এক্টিভিটি লৈ আহিছোঁ আৰু এইখিনি তোমালোকৰ কাৰণে যুগুতাইছে মানৱ বৰা ছাৰে। হ্যাঁ, আমি এইটো হৈছে প্ৰথম লেচনটোৰ প্ৰথম পৃষ্ঠাটো, দ্য ষ্টৰ্ক এণ্ড দ্য ফক্স, তোমালোকে ইতিমধ্যে দেখিছা। সেইটো আমি যাওঁ আহা এক্টিভিটিসমূহলৈ। তো এক্টিভিটি, প্ৰথম এক্টিভিটিটো আছে, লেট আছ চি হাউ মাছ উই হেভ আণ্ডাৰষ্টুড। আহাচোন চাওঁ আমি এই পাঠটো কিমান বুজি পালোঁ। চুজ দ্য কাৰেক্ট এনচাৰ, শুদ্ধ উত্তৰটো বাছি উলিওৱা। ইয়াতে এটা লাইন দিয়া হৈছে, ঠিক প্ৰশ্ন নহয়, লাইনৰ দৰে দিয়া হৈছে। তাৰ লাইনটোৰ পাছত লাইনটো পঢ়ি তাৰ এটা উত্তৰ হ'ব, 4টাৰ ভিতৰত সেই উত্তৰটো বাছি উলিয়াব লাগিব। আৰু প্ৰথম যিটো আছে, এইটো আছে দ্য ফক্স ইনভাইটেড দ্য ষ্টৰ্ক ফৰ, শিয়ালটোৱে বগলীটোক নিমন্ত্ৰণ জনাইছিল। ক'লৈ নিমন্ত্ৰণ জনাইছিল বা কিয় নিমন্ত্ৰণ জনাইছিল? ফৰ লাঞ্চ, ব্ৰেকফাষ্ট, ডিনাৰ, টি, কোনটোৰ কাৰণে জনাইছিল? নিশ্চিতভাৱে লাঞ্চৰ কাৰণে জনাইছিল, নহয় জানো? দ্য উত্তৰটো হ'ব দ্য ফক্স ইনভাইটেড দ্য ষ্টৰ্ক ফৰ লাঞ্চ। দ্বিতীয়টো আছে, দ্য ষ্টৰ্ক ৰিকুৱেষ্টেড দ্য ফক্স টু ছাৰ্ভ হিজ ফুড ইন, বগলীটোৱে শিয়ালটোক তাৰ খাদ্যখিনি কিহত দিবলৈ অনুৰোধ জনাইছিল? আৰু বগলীটোৱে যেতিয়া লাঞ্চ কৰিবলৈ শিয়ালটোৰ ঘৰলৈ গৈছিল, তেতিয়া বগলীটোৱে খাদ্যখিনি কিহত দিবলৈ অনুৰোধ জনাইছিল? এ প্লেট, এ কাপ, এ পট, এ বল। এ পট 3 নম্বৰটো হ'ব শুদ্ধ উত্তৰ, এ পট। দ্য ষ্টৰ্ক ৰিকুৱেষ্টেড দ্য ফক্স টু ছাৰ্ভ হিজ ফুড ইন এ পট। চিটো, দ্য ষ্টৰ্ক ছাৰ্ভ দ্য ফুড ইন, বগলীটোৱে খাদ্যখিনি কিহত দিছিল? বগলীটোৱে খাদ্যখিনি দিছিল কিহত দিছিল? ইন এ পট, নহয় জানো? এটা পাত্ৰত দিছিল, যিটো পাত্ৰৰ ডিঙিটো ঠেক আৰু দীঘল আছিল। দ্য ষ্টৰ্ক ছাৰ্ভ দ্য ফুড ইন এ পট। ডিটো আছে, দ্য ফক্স কুড নট ইট দ্য মিল ছাৰ্ভ বাই দ্য ষ্টৰ্ক বিকজ, বগলীটোৱে দিয়া খাদ্যখিনি শিয়ালটোৱে খাব পৰা নাছিল, কাৰণ ইয়াত 4টা উত্তৰ দিয়া আছে, দ্য মিল ৱাজ নট টেষ্টি, খাদ্যখিনি সোৱাদ নাছিল। দ্বিতীয়টো হৈছে, হি ৱাজ নট ফিলিং ৱেল, তাৰ ভাল লগা নাছিল। দ্য ফুড ৱাজ হট, খাদ্যখিনি গৰম আছিল। দ্য পট ইন হুইচ দ্য ফুড ৱাজ ছাৰ্ভ হেড এ লং এণ্ড থিন নেক, যিটো পাত্ৰত খাদ্য দিয়া হৈছিল সেই পাত্ৰটো ডিঙিটো ক্ষীণ আৰু দীঘল আছিল। আৰু শুদ্ধ উত্তৰটো কোনটো হ'ব? শুদ্ধ উত্তৰটো হ'ব 4টো, যিটো পাত্ৰত দিছিলে সেই পাত্ৰটোৰ ডিঙিটো ক্ষীণ আৰু দীঘল আছিল। উত্তৰটো কি হ'ব? দ্য ফক্স কুড নট ইট দ্য মিল ছাৰ্ভ বাই দ্য ষ্টৰ্ক বিকজ দ্য পট ইন হুইচ দ্য ফুড ৱাজ ছাৰ্ভ হেড এ লং এণ্ড থিন নেক। তোমালোকে বুজিব পাৰিছা? ইতিমধ্যে এইখিনিক আমি অল্টাৰনেটিভ এনচাৰ থকা কুৱেশ্যন বুলি ক'ব পাৰোঁ। বাৰু, আমি ইয়াৰ পাছত যাম আমি 2 নম্বৰ এক্টিভিটিটোলৈ, এক্টিভিটি নম্বৰ 2। ইয়াতে 3টা কুৱেশ্যন দিয়া আছে, প্ৰশ্ন দিয়া আছে পাঠটোৰ পৰা, আৰু এই পাঠটোৰ পৰা কুৱেশ্যনকেইটা আমি উত্তৰকেইটা লিখিব লাগিব। তো প্ৰথম প্ৰশ্নটো হৈছে, এই আছে, হু ইনভাইটেড দ্য ষ্টৰ্ক ফৰ লাঞ্চ, বগলীটোক কোনে দুপৰীয়াৰ আহাৰৰ বাবে নিমন্ত্ৰণ জনাইছিল? উত্তৰটো হ'ব, দ্য ফক্স ইনভাইটেড দ্য ষ্টৰ্ক ফৰ লাঞ্চ। অৰ্থাৎ আমি হুটো আঁতৰাই দ্য ফক্স লিখি দিলেই উত্তৰটো হৈ যাব, দ্য ফক্স ইনভাইটেড দ্য ষ্টৰ্ক ফৰ লাঞ্চ। বুজিব পাৰিছে নিশ্চয়? বিটো আছে কি, হোৱাট ৱাজ দ্য ইউটেনচিল
in which the fox served the meal. What was the utensil in which the fox served the meal? बगल तो ना हियालटुए हियालटुए केने धरणर पात्रत कि कइसिले खाद्य परिवेक्षण कइसिले बा खाद्य दिसिले तो उत्तर तो होबो कि उत्तर तो कि होबो द फॉक्स सर्वड द मील इन ए प्लेट द फॉक्स सर्वड द मील इन ए प्लेट अर्थात हियालटे खाद्यखिनि एखन प्लेटत दिसिले एजरे सी टु আছে व्हाई डिड नॉट द स्टॉर्क रेस्पोंड टु द फॉक्स रिक्वेस्ट हियालटुर अनुरोधर प्रति बगलीटे किय गुरुत्व दिया नासिले हियालटे जेतिया बगलीटु कइसिले जे म खाव परा नाय पात्रर गाने तेतिया बगलीटे किय गुरुत्व दिया नासिले क्यों द स्टॉर्क डिड नॉट रेस्पोंड टू द फॉक्स रिक्वेस्ट बिकॉज हम उत्तर एन्सार कैसो द स्टॉर्क डिड नॉट रेस्पोंड टू द फॉक्स रिक्वेस्ट बिकॉज द फॉक्स ऑल्सो डिड द सेम बिहेवियर टू हिम बगलीटे শিয়ালটোর ৰিকুৱেষ্টক বা অনুৰোধক গুৰুত্ব দিয়া নাছিলে কাৰণ শিয়ালটোৱেও তাৰ প্ৰতি একেই ধৰণৰ ব্যৱহাৰ কৰিছিল ধৰিব পাৰিছা এইকেইটা আমি ইয়াৰ পাছত এক্টিভিটি নম্বৰ থ্ৰী লৈ যাব বিচাৰিছোঁ তিনি নম্বৰ এক্টিভিটিটোলৈ তিনি নম্বৰ এক্টিভিটিটো আছে ৰিড দ্য মিল টাইম টেবুল অফ দ্য ষ্টক কি কৰিছে এই বগলীটোৰ কি কৰিছে টাইম টেবুল দিয়া আছে কি টাইম টেবুল বগলীটোৰ খোৱাৰ টাইম টেবুলখন দিয়া আছে খোৱাৰ সময়সূচীখন দিয়া হৈছে প্ৰথম দিছে যে ব্ৰেকফাষ্ট কিমান সময়ত দিছে বুলি কৈছে 8:30 হয়নে লাঞ্চ কিমান সময়ত দিছে 1 PM আৰু ডিনাৰ হৈছে 9 PM অৰ্থাৎ 8:30 AM মানে হৈছে ৰাতিপুৱা 8:30 বজাত সি কি খায় ব্ৰেকফাষ্ট খায় দুপৰীয়া 1 বজাত কি খায় সি লাঞ্চ খায় আৰু ৰাতি 9 বজাত সি কি খায় ডিনাৰ খায় অৰ্থাৎ ইয়াৰ পৰা আমি এইটো গম পাব পাৰোঁ যে ৰাতিপুৱা আমি যি আহাৰ খাওঁ সেই আহাৰক কি বুলি কোৱা হয় ব্ৰেকফাষ্ট বুলি কোৱা হয় দ্বিতীয়তে দুপৰীয়া আমি যি আহাৰ খাওঁ তাক লাঞ্চ বুলি কোৱা হয় বা আমাৰ বিদ্যালয়ত তাক মিড ডে মিল বুলিও কোৱা হয় দুপৰীয়াৰ আহাৰ বুলি অৰ্থাৎ মিড ডে মিল বুলি কোৱা হয় কিন্তু আচলতে তাক লাঞ্চ বুলি কোৱা হয় আৰু ডিনাৰ যিটো ডিনাৰ ৰাতি যিটো আমি খাওঁ সেইটোক ডিনাৰ বুলি কোৱা হয় আমি যিদৰে তিনিসাঁজ খাওঁ ঠিক তেনেদৰে বগলীটোও তিনিসাঁজ খায় আৰু যি কি নহওক তোমালোকে এতিয়া এইকেইটা গম পালা যে দ্য ষ্টক হেজ হিজ ব্ৰেকফাষ্ট এট 8:30 AM দ্য ষ্টক হেজ হিজ লাঞ্চ এট 1 PM এণ্ড দ্য ষ্টক হেজ হিজ ডিনাৰ এট 9 PM এতিয়া তাৰ ভিত্তিতে তোমালোকক দুটা কুৱেশ্যন দিছে এইটো হৈছে এট হোৱাট টাইম ডাজ দ্য ষ্টক হেভ হিজ লাঞ্চ কিমান সময়ত বগলীটোৱে তাৰ দুপৰীয়াৰ খাদ্য খায় কিমান সময়ত খায় 1 PM নহয় জানো আমি কেনেকৈ লিখিব লাগিব দ্য ষ্টক হেজ হিজ লাঞ্চ এট 1 PM দ্য ষ্টক হেজ হিজ লাঞ্চ এট 1 PM ঠিক আছে বি নম্বৰ কুৱেশ্যনটো দিছে হোৱাট ডাজ দ্য ষ্টক হেভ এট 8:30 AM বগলীটোৱে ৰাতিপুৱা 8:30 বজাত কি কৰে কি খায় আমি কি লিখিব লাগিব দ্য ষ্টক হেজ হিজ ব্ৰেকফাষ্ট এট 8:30 AM মই আকৌ ৰিপিট কৰিছোঁ দ্য ষ্টক হেজ হিজ ব্ৰেকফাষ্ট এট 8:30 AM নিশ্চয় তোমালোকে এইকেইটা লিখিবলৈ চেষ্টা কৰিবা
ইয়াৰ পিছতে আমি আহিছোঁ এক্টিভিটি নাম্বাৰ চাৰিটোলৈ। এক্টিভিটি নাম্বাৰ চাৰিত আছে কি যে ৱৰ্ক ইন পেয়াৰ্ছ, অৰ্থাৎ জোৰ পাতি কাম কৰিবলৈ কৈছে, অৰ্থাৎ দুজন দুজন লগ হৈ কাম কৰিবলৈ কৈছে। কিন্তু যিহেতু আমাৰ বিদ্যালয় বন্ধ আছে সেইবাবে তোমালোকে জোৰ পাতিটো কৰিব নোৱাৰিবা, গতিকে তোমালোকে তোমালোকৰ বন্ধুলৈ ফোন কৰি এজন বন্ধুলৈ ফোন কৰি তুমি এই তলৰ প্ৰশ্নকেইটা সুধিব পাৰা। আস্ক ইচ আদাৰ দ্য ফলোয়িং কুৱেশ্যনছ এবাউট ইয়োৰ ফেভৰেট ডিছ, তোমাৰ আটাইতকৈ ভাল লগা খাদ্যৰ বিষয়ে তোমাৰ বন্ধুক তলৰ প্ৰশ্নকেইটা সুধিব পাৰা। প্ৰশ্নকেইটা মই কৈ দিছোঁ অৰ্থদুহত অসমীয়াত, তোমালোকে বুজিবলৈ সুবিধা পাবা। প্ৰথমটো হৈছে হোৱাট ইজ ইয়োৰ ফেভৰেট ডিছ, তোমাৰ আটাইতকৈ প্ৰিয় খাদ্য কি। হু কুকছ ইট ফৰ ইউ, এইটো তোমাৰ বাবে কোনে বনায়। তৃতীয়টো হৈছে হোৱাট ইনগ্ৰিডিয়েণ্টছ আৰ ইউজ টু মেক ইট, এই খাদ্যবিধ বনাবলৈ কি কি ধৰণৰ উপকৰণ ব্যৱহাৰ কৰা হয়। আৰু চতুৰ্থটো হৈছে হোৱাই ডু ইউ লাইক ইট, তুমি এইটো কিয় ভাল পোৱা। আশা কৰিছোঁ তোমালোকে বন্ধু বান্ধৱীসকলৰ লগত এই কথাকেইটা শ্বেয়াৰ কৰিবা, আলোচনা কৰিবা, আৰু আশা কৰিছোঁ তোমালোকে পাঠটোৰ এই এক্টিভিটিকেইটা বুজি পাইছা, ঘৰত নিজে কৰিবলৈ চেষ্টা কৰিবা। আৰু যদি কিবা বুজি নোপোৱা তলৰ কমেণ্ট বক্সত তোমালোকৰ অভিভাৱকসকলক ক'বা প্ৰশ্নটো সুধিবলৈ। আৰু যদি তোমালোকে এই ভিডিঅ'টো ভাল পাইছা তেনেহ'লে লাইক কৰিবা আৰু লগতে বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবা, আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিবা। ধন্যবাদ।